হা মুরাই ম কত মরবে আইছো হা ভাল জায়গাতে আইছো দে ওয়া খুপা দরমা পাই এ দরমা হাত হা জীবন তো বলি কথা আতান আছে দরমা আই কি করবা পারে বলি নকপা বিয়া লি অন্তত তুমি বেলেগুর ঘরত কাম করবে নালকে মিছা কথা নকবা দে আই নো আই এম নট পারফেক্ট বাট আই এম নট ফেক তার মানে কি হে এ মই পারফেক্ট নহব পারো ফেক মানে মই প্রবঞ্চক নহয় হেতনে কবিতাটোৰ ওপৰত নাওমান আলোকপাত কৰি দুয়োৰে মাজত পৰ্যালোচনা কৰাৰ মানস কৰিছিলো হ বেয়া নাপাবা মই অকণমান ভাগৰুৱা হৈ আহিছো এটা কাম কৰা কবিতাটো বুধেকে আলোকপাত কৰিবলৈ দি ডিছকাছটা কৰিলো আছো যা হয় হে কথাটো মই চিন্তাই নকৰিলো হে ধৰি হজাৰ মইনাটো সজাত থৈ আহাৰ ব্যৱস্থা কৰক যায় হয় নেকি হৰা এ দুদিনমান থাকক দিয়া নহ'লে কিয় হে কাকো নেপালে শেষত গৈ যেন আপুনিহে বিয়া কৰাব মানে কথাষাৰ আপুনি তেনেকুৱা সুৰত ক'লে ৰব হয় ধেমালি নকৰিব হেৰি চুতীয়া আপুনি নিজৰ বাবে দেখোন বিবেচনা কৰিব পাৰে হে বৰ ধুনীয়া ছোৱালী দেই চুতীয়া বাৰু আহো দিয়ক বহু সময় বহিলো মোৰ তাতে এটা কথা কি জানে চুতীয়া মইনাক যে মই এইখন গাঁৱৰ বোৱাৰী সজাম সেইটো খাটাং ভাল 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 সিদ্ধান্ত লৈছে আপুনি তাৰমানে হেড ছাৰৰ জেদতে আপুনি এইটো সিদ্ধান্ত ল'লে ন অঁ দোস্তি দোস্তিক মই দেখুৱাই দিম দোস্তি এই ভাও খাওঁতে খাওঁতে এদিন গৈ কিন্তু পস্তাব লাগিব এইটো ফাইনেল কেইদিনমান পিছতে দোস্তি আহি মোক ক'ব অ' দোস্তি অনিৰুদ্ধৰ লগত কথা পাতাহি বিয়াখন একেবাৰে পাতিয়ে পেলাওঁ দিয়া সেইদিনা যদি মই ক'ব পাৰোঁ হেৰা দোস্তি দেৰি কৰিলাহে সেইদিনাহে মই সুখী হ'ম আৰু হেৰি নহয় মই যে মইনাৰ কাৰণে দৰা বিচাৰি ফুৰিছোঁ সেইটো কথা আকৌ দোস্তিক ক'ব নালাগে দেই এই ৰাম অলপ আগতে ছাৰে মোক ফোন কৰিছিল এই নকওঁ নকওঁ বুলিও কোৱাই গ'ল নহয় এ ৰা খালে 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 কি ক'লে এ দোস্তি মইনাৰ কাৰণে দৰা বিচাৰি আহিলা নেকি নহয় মানে এই তোমালোকৰ মইনাৰ লগত মোৰ বিয়াৰ কথা বতৰা চলি আছে নে নাই আছে দুই এদিনৰ ভিতৰতে মই তোমাক কিবা এটা জনাম বুলি কৈছিলো নে নাই কৈছিলা তেনেহ'লে তুমি দুদিনমান ৰোৱাটো উচিত আছিল নে নাই আছিল অ'কে অ'কে দুদিনমান মই ৰৈ দিলোঁ যোৱা আহোঁ দেই নাম্বাৰ ওৱান বদমাছ বুজিছেনে ভালেই হওক বা বেয়াই হওক আপোনাৰে বন্ধু ছাৰ ঐ ছাৰক এইবাৰলৈ মই বচালোঁ দোস্তি হৰা দোস্তি তোমাক মোৰ মাতিবলৈ মন যোৱা নাই বাপৰে বাপ তুমি অকণমান কথা এটাতে শত্ৰুতা আৰম্ভ কৰি দিয়া মই তোমাক একো শত্ৰুতা কৰা নাইহে দোস্তি কিন্তু তোমাৰ কথা ঠিক নাই বাবে মোৰ ভিতৰি ভিতৰি খং উঠাটো হয় সেইকাৰণে চুতীয়ালৈ অনিতাক বিয়া দিবলৈ গ'লা তোমাৰ সেই চুতীয়াই নিজকে ভাবে বৰ চালাক কিন্তু এই মহেশ মণ্ডলতকৈও চালাক নহয় তোমাক চুতীয়াই সাতবাৰ বিক্ৰী কৰি থৈ আহিব হে গোন্ধাইছে গা বোলে তেহেলৈকে যা কি হ'ল তুমি গাটো গোন্ধাইছে বুলি কোৱা নাই হেডমাষ্টৰগিৰি দেখুওৱা ডাকৰ বচনো পাহৰিলা এৰা তোমাৰ চুতীয়াই চালাকি থোৱা আৰু দোস্তি মই ষ্ট্ৰেট এটা কথা কওঁ দেই তুমি বিয়াৰ কথাটো কিন্তু বহুত লাইটকৈ লৈছা এতিয়া চুতীয়াক যদি মই অনিতাক বিয়া কৰাৰ প্ৰস্তাৱটো দিওঁ প্ৰথম ফোনটো তোমালৈ কৰিব ফোন কৰিলে তুমি সেই লগে লগে হাজিৰ এতিয়া তুমিয়ে মোক কোৱা মই চালাক নে চুতীয়া চালাক কৃষ্ণ প্ৰভু মহেশ মণ্ডলেই চালাক দেই এৰা দোস্তি মইনাৰ বিয়াৰ দায়িত্ব মই লোৱাটো ফাইনেল আৰু তুমি যদি এনেকৈ থেৰুগুৰু কৰি থাকা বেলেগ জেগাত যে ফাইনেল কৰিম সেইটো খাটাং তুমি কিন্তু পাত্তাই নাপাবা ঐ দোস্তি আৰু এটা কথা মইনাৰ দৰে ছোৱালী তুমি যে লাইফত দ্বিতীয়বাৰ নোপোৱা সেইটো ফাইনেল তেতিয়া কিন্তু পস্তাবা কথাষাৰ কৈ থলোঁ আহোঁ দিয়া কাগজ কি খবৰ আছে বহু খবৰ আছে
হেডমাষ্টাৰ আৰু অনিতাৰ বিয়াৰ খবৰটো এতে আছে। হেমমাৰি, এ আপুনি মিছা কৈছে দম, আপুনি হাইছি নহয়? নাই, কত কান্দ? তে কালি ৰাতিৰ খবৰটো উঠি নাকি? ৰাতিৰ আৰু কি খবৰ? ও ৰাতি আমাৰ ঘৰত মাষ্টাৰ দাদাৰ ৰুমত মস্ত মিটিং হৈছে। কিহৰ মিটিং হা? ও আপোনালোকৰ খুৰা হেড ছাৰ, ও বুদেশ্বৰ দা, মাষ্টাৰ দাদা গোটেই মাখাৰে মস্ত গৰমা গৰমী আলোচনা। কিনো কহা? হুচা, আপোনালোকৰ খুৰাই বোলে কৈছে অনিতা বাইদেউক এখন গাঁৱত বিয়া দি এৰবো। হুচা মিছা নাজনো দকচোন, ও ৰীতাক বোলে মাষ্টাৰ দাদাই কৈছে। এঠাওক দক খুৰী, এগিলা কতো বেয়া কথা। একো বেয়া কথা নহয়, মই জানিব লাগিব ঘটনা গেলা। আপোনাৰ আৰু খঙে উঠে নাকি? নুঠে দেখোন। খুৰাই বোলে মাষ্টাৰ দাদাক কৈছে, মাষ্টাৰ দাদাই ৰীতাক কৈছে, ৰীতাই আৰু মোক কৈছে। কথাটো কি এ? ও আপোনালোকৰ খুৰাই অনিতা বাইদেউক কতো বিয়া দিব নল্লি বোলে, নিজে ৰাখি থব। এই মতলব মই আগতে গম পাইছিলো। মইনা মইনা বুলি ফুট ধৰতে মই তিত্তেই জানছিলো। হাও, ও ৰীতাই যদি মোক মিছা কথা কৈছে। অ খুৰী, খুৰী, হৈ হবতে ধেমালিতে তোরে হতে উমলা মন। ঐ বুধে, ঐ বুধে, ইতা মোৰ পিছে পিছে আহি আছে। নিতা আহিল তাতে কি হল? ঐ, কালি হেড ছাৰ যোৱাৰ পিছত ইতাই দিয়া কবিতাটো মই ইয়াত থোৱা নাছিলো। মই কবিতাই কি কৰিম, তোৰ লগতে আছে। হেড টেকা টেবুলখনতে থৈছিলো। থৈছিলি চাগে? ৰাতি দুইটাই ইয়াতে ভাত খালো। অঁ খালো। তাৰপিছত মানে ভাত খোৱাৰ পিছত মচা কাপোৰখন বিচাৰি নাপায় সেই কাগজখনেৰে মচি চাফা কৰি দিলো। কি হলে যা, কেইসোপা চব খাই মুচি পেলাই দিলো নহয়। হেল্ল, আপোনাক মই ইমান মাতি আছো। পিছফালৰ পৰা মাতিছিলা হয়নে? ভাইৰেল ফিভাৰৰ দৰে নিজে নিজে ঠিক হৈ যায়, চিন্তা কৰিব নালাগে। হলিও একবাৰ ডাক্তৰক দেখাই লব। আচ্ছা, মোৰ কবিতাটো পঢ়ি কেনে পালা? হেৰি, ভাল হৈছে, ভাল হৈছে, ভাল মানে একদম তামাম হৈছে। সঁচা সঁচাই, মই মিছা ক'বলৈ কিটো আছে? হেৰি নহয়, এটা কাম কৰিবাচোন, তোমাৰ যদি অৰিজিনেল কপিটো আছে তাৰ পৰা এটা কপি। মোৰ অৰিজিনেল কপি? আৰু মোৰ হাতত অৰিজিনেল কপি নাই। এ মিছা কথা কৈছা দিয়া তুমি। বিদ্যা কৈছো, দেখা নাই সেইটো কপিত কিমান কাটা কাটি হৈছে? কপিটো দেখচোন, মই আৰু ভালকে বনাই আনিম। তোমাৰ মুখস্থ আছে দিয়া কবিতাটো? ইমান ডাঙৰ কবিতাটো মোৰ কেনেকৈ মুখস্থ থাকিব? দেখচোন কপিটো। কপিটো মানে এটা ডাঙৰ কথা হ'ল বুইছানে? হৰিছে নেকি? ও হৰিছে যদি মই কিন্তু মাৰা যাব লাগিব। পালু পালু কবিতাৰ ওপৰত পালু পালি পালু মানে নিয়ৰত অলপ আখৰবোৰ ওলি গৈছে আৰু। হে হে কৃষ্ণ, মোৰ মোৰ কবিতাটোৰ হে অৱস্থা হৈছে। ক'ৰবাত কিবা শুনিবি, আহি ঘৰত কবি, আৰু এইজনীয়ে পাই মহাভাৰত ৰামায়ণ তৈয়াৰ কৰিব। হে প্ৰভু, চপাই নিয়া প্ৰভু, বৰ কষ্ট পাইছো, ইহ সংসাৰত মোৰ থকাৰ মন নাইকিয়া হৈছে। তিনিপোৱা মগজ দি তিনিপোৱাই মোৰ চুটিয়া মাষ্টাৰ দে, কবিতা চন্দ হেৰে ভেল্লা, আপোনাৰ জীৱনৰ চন্দ কোনে হেৰালাকনো? হেৰাম চুটিয়া আৰু ৰীতা বোলাজনী। শুদ্ধ আহার হি স্বস্থ জীবন কা আধার হে বড় প্লাস টোটাল রিজাল্ট ময়শ্চারাইজিং লোশন লোটাস হোয়াইট গ্লো লাভা জেট সিরিজ মানি ব্যাগ চ্যালেঞ্জ জুনিয়র হরলিক্স আৰু খাটে হি গন বাউলি। মন মন থাকাই যি দিবলগীয়া নাথাকিবা, তই ক'ৰবাত কিবা শুনিবি, আহি ঘৰত কবি, আৰু এইজনীয়ে পাই মহাভাৰত ৰামায়ণ তৈয়াৰ কৰিব। হে প্ৰভু, চপাই নিয়া প্ৰভু, বৰ কষ্ট পাইছো, ইহ সংসাৰত মোৰ থকাৰ মন নাইকিয়া হৈছে। তিনিপোৱা মগজ দি তিনিপোৱাই অ খুৰী, মই কথাটো শুনছোহে, কথাটো সঁচা হ'ব পাৰে মিছাও হ'ব পাৰে, আপুনি খুৰা কথাটো সুধিব নালাগিছিল কিন্তু।
ফুল নুফুললে গণ নলয় আমালতী মোক বুঝাবা নাইবা মোর বুঝবার বাকি নাই ময়ে ভুল করলো রীতাই মো কলাক খুচা বলে ময়ও কলো ইটা দূরে সংসার খান ময়ে ভাঙাহান হব মোরে বাপ লাগে নাকি হরি হরি ও খুড়ি খুড়ি কিয়ে মাই ময়ো হে অসভ্য হে জেঠি বান্দারক নাইকেলর মূল্য বুঝাবা যাও কি হয়েছিল ঘটনাটো হে যোকালি এটা কবিতা লিখছিল হেতু তোর হাতত কবিতা কবিতাটো সুখে আছো রব ফিজিল কেঙ্কে বান্দারর হাতত নাইকাল বেতা হাতে মোর কবিতা তুই দি ভাত খতে বুলখান মুছিছি হে আই সুয়া কাগজ খান হাতত লই তই মোর গাত কিন্তু কোনো দুখ নাই দে আপনি তো মুছি দিছি কি কাগজ একবার সাবা নালগে লাগে কিন্তু বলাই নাচালে যে কি কথা মুখে পচাই দিয়ে 33 কোটি দেব দেবীর শপথ মো গাত কিন্তু অকনো দুখ নাই দেই যি কইছে সব বলাই কইছে পাতল বাইছি দে হব দে মাই কাগজ খান রোডত দি হুকে যাব দে রোডত দিয়ল মোর কবিতার অবস্থা ও বাইদেউ পদ দিছো সেৱা কৰছো মোক আর একলা কথা নুসুধব ও একবার কথা কই যি বাদ লগেছো হরি হরি ও মই আর আকো কথা কত নাই মোর গোটা মন চন কেম্বা লাগি আছে খুড়া খুড়ির মাজত আজি মোর কথার কারণে কাইজে লাগিল হে মালতী আকো রই দা কচুন ক মই কারো আগত নকও দা ক হা হে মই তার মানে গাদুবা যাওঁতে দাদা আর বোর কিবা কাইজা লাগান শুনছিল শুনে পাইছো যদি মোক আর কে সুধি আছো হা তে তেরিকা কাইজা লাগার দরে ডাঙা ডাঙার কে কিবা কহান হে শুনছু কি হর কাইজা গম পাই নহয় মই গম পাইছো কিন্তু হলে মই নক একলা সরু সরু কথাই পিছু ডাঙার কথা হব পিছু তারো মোর কাম করা মুঢ়া মরব জন আঙ্গে জকবা বিয়া সিয়া হনা এই বয়সক গেলি বুড়া হয়ে আছো তোনার কম বয়সত বিয়া গেছি তো সেই কারণে তোনার বাহাদুরি পাইতারা মোকে সাধারণ কথাটুও নক এই বয়া পাইছো তোমাক ইয়ে ইয়ে তোমাক সেই সাধারণ কথাটো নকওয়ার কারণে কর কি বকলা হা তুমি সাধারণ কথা যদি নক কিয়া মোক কও যদি তুমি বেলেগক নক হা নক দে কাকো নক কৈছো দুখুনা কিমান বার কবা লাগে তোমাক বেলেগ আকো নহয় তোমার কারণে যদি দরাতে বিশ্রী নাপায় মন্ডল ঘুরাই বলে নিজে রাখি রব তোমাক কি ও মাস্টার দাদা কইছি কথাটো মাস্টার দাদা রীতাক কইছি রীতাই মোক কইছি মই আর খুড়িক কইছো হেঙ্কেই তো লাগিল কাইজা খান ই সি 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 একলা কথা যি কলা কলা মালতি আর কারো আগত নকবা দে মই নকও দে তুমিও কিন্তু নকবা একলা কথা কই মই মরিম মোৰ জীৱনটো লাৰু কৰি পেলালে মোৰ সংসাৰ লাৰু কৰি পেলালে হেনকে নক পখুৰা কবিতা আৰু জীৱন একে বস্তু এটা কবিতা এটা জীৱন একে কথা কবিতা যেনকে ছন্দ থাকে জীবনৰো ছন্দ থাকে ছন্দ হৰালি সব শেষ মোৰ সুতীয় মাষ্টৰে কবিতা ছন্দ হেৰে ফেললা আপোনাৰ জীৱনৰ ছন্দ কোনে হৰালাকনো হিৰম সুতীয়া আৰু ৰীতা বোলাজনী ঐ তই সুনীতা হা মূল অভিযুক্ত তই আই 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 তই মালতীক কি কৈছিলি কি কৈছিলি তই মই অ সুতীয়াই তোক কৈছে তই মালতীক কৈছ কি কৈছ হেতু ক এ কি কলো ন অভিনয় নকৰিবি অভিনয় নকৰিবি কিন্তু মোৰ আগত অনিতা কথা কলো ও নহয়
অসুতিয়া মাষ্টাৰে কলাক মন্তদাই যিকোনো প্ৰকাৰে অনিতাক আমাৰ গাঁৱৰ বোৱাৰী কৰি এৰিব। মই ক'লো নল্লি কি কৰিব, তেতিয়া সুতীয়া মাষ্টাৰে কলাক কোনেও বিয়া নকৰালে মন্তদাই নিজে বিয়া কৰাই থব। সেনেকে কথা মালতী বুক কৈছিলো, তহঁতে তহঁতে মানুহৰ জীৱন বৰবাদ কৰি দিবি। তুমি যাক নিজৰ দাদা বুলি ভাব, ময়ো আজিকালি নিজৰ দাদা বুলিয়ে ভাবা কৰছো। কি কথা কৈহে আপুনি, আপুনি আগতে বেলেগ ফাত্ৰা কৰি দিয়ক। নাহাই ভাহা, মই মইনাক কতো বিয়া দিব নোৱাৰিম, মই মইনাক বিয়া কৰি থম বুলি এষাৰ কথা আপুনি ৰীতাক কৈছো। আপুনি জানে নে এষাৰ কি কথা ক'লে? আপুনি জানো নামতে দেখোন হে কিনো ফোন কৰি থাকা এ ফুলকণ, কি মোৰ এটা কথা চথা পাতবাৰ মন নাই। অ এ থৈ যা, মই তোক পিছত ফোন কৰিম দে। অ ও বৌ, মোৰ এটা কথা চথা পাতবাৰ মন নাই দা। মোৰ মনটো গতাই বৈদ্য বেয়া লাগি আছে জানে না। মোৰ মনটো গতাই বৈদ্য ভাল লাগি আছে। আপোনালোকৰ দাদাক মই নিজৰ দাদা বুলি ভাবো। মন্দল তে তাকেতো ক'লো, আপোনালোকৰ দাদাৰ কথাই কৈছো, মই একদম নিজৰ দাদা বুলি ভাবো জানে না। ময়ো আজিকালি নিজৰ দাদা বুলিয়ে ভাবা কৰছো দা। কি ক'লা, তুমি যাক নিজৰ দাদা বুলি ভাব, ময়ো আজিকালি নিজৰ দাদা বুলিয়ে ভাবা কৰছো। কি কথা কৈহে আপুনি, আপুনি আগতে বেলেগ ফাত্ৰা কৰি দিয়ক। নাহাই ভাহা, মোৰ এতিয়া গোটেই হাঁহি মাত সহ্য নহয় হৈছে। ভগৱান, কি চেউত থকা তিৰিয়ে চুতীয়া, অ চুতীয়া চুতীয়া, আপুনি এইবোৰ কি কাণ্ড কৰি আছে? মই বকচোন, মই ইয়াত বহিবলৈ অহা নাই, কিয় আহিছে? এই নাটক চিৰিয়েলত এই ডাইলগটো বহুতবাৰ শুনিছোঁ, মই বহিবলৈ অহা নাই। বক বক বক, আপোনাৰ ইমান খং উঠি আছে কিয় কওকচোন? আপুনি ৰীতাক কৈছে, ৰীতাই মালতীক কৈছে, মালতীয়ে গৈ মোৰ ৱাইফক কৈছে, এতিয়া আপোনাৰ ৱাইফে বা আকৌ কাক কাক ক'লে? ভগৱানহে জানে ঘটনাটো, মানে কথাটো কি জানে মহন্ত দা? এৰি চুতীয়া, অজলা হৈ নেদেখুৱাবহি, সঁচাই ধৰিব পৰা নাই। ৰীতাই আহিলে চেল চেলাই থাকে, কথাৰ সুৰত সুৰ মিলাই ময়ো দুই এষাৰ কথা কওঁ, কিন্তু মই বা কি ক'লো, ৰীতাই বা কি শুনিলে, আপোনাক বা অন্যায় কৰা কথা মই কি ক'লো, সেইটোহে বুজি নাপালোঁ। মই মইনাক কতো বিয়া দিব নোৱাৰিলে, মই মইনাক বিয়া কৰি থম বুলি এষাৰ কথা আপুনি ৰীতাক কৈছো, আপুনি জানে নে এষাৰ কি কথা ক'লে? আপুনি জানো, সেইদিনাটো ধেমালিতে আপোনাৰ আগত কথাটো ক'লো, কৈছো নাই কওক এষাৰ কথা আপুনি ৰীতাক কিয় ক'লে? এতিয়া মোৰ মিছেছৰ মানসিক অৱস্থাটো কি আপুনি জানে? এই হ'ল আ, হ'বলৈ বাকী নাই, হ'লেই মোৰ সংসাৰ সংসাৰ সব শেষ। এইটো কি? কোনটো? এই আপুনি যে ক'লে সংসাৰ সংসাৰ শেষ, সংসাৰ শব্দটোৰ অৰ্থ কি? সংসাৰ মানে হেৰি, সংসাৰটো জোৰ দি বুজাবলৈ ব্যৱহাৰ কৰা শব্দ, একো অৰ্থ নাই, এইটো অনুৰূপ শব্দ বুলি কয়। অনুৰূপ শব্দ ন? চুতীয়া, মূল ছাবজেক্টৰ পৰা আঁতৰিবলৈ আপুনি কি চালে বাৰে কোবাত লাগিছে এইবোৰ? মোক চিধা উত্তৰ লাগে, ৰীতাক এইবোৰ কথা কৈ মোৰ সংসাৰখন ভাঙিবলৈ ট্ৰাই কৰাৰ আপোনাৰ উদ্দেশ্য কি? চাওক মহন্ত দা, আপুনি জোৰ দি বুজাবলৈ যি ধৰণে সংসাৰ শব্দটো ব্যৱহাৰ কৰিছে, মই সেই বাক্যটো ব্যৱহাৰ কৰি ৰীতাক বুজাব খুজিছিলোঁ যে মইনাৰ বিয়াৰ দায়িত্ব মহন্ত দাৰ, কথা ইমানেই। এই মূৰ্খ চবক এইবোৰ কথা কৈ লাভ নাই নহয়, ক'লে যা, ৰীতাক বিচাৰি যাওঁ। কেতিয়াবা চলিছে কি বস্তু তোমাৰ এই লিলিমাইখন, এতিয়া যে মোক জবৰজস্তি গতাবলৈ বিচাৰি আছা, কি কৈছা মই একো বুজি পোৱা নাইহে। মৰা সাপৰ মেলা, এতিয়া থাকবা নৰ, আজিকালি যে যাম বুলি ভাবিছিলোঁ কিন্তু নাযাওঁ।
কি ইমান বদনাম লৈ মই যত নাই বদনাম দূৰ কৰিহে যাম হাজাৰ খেদলিও মই নাযাওঁ বৰলা কাই কো পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নেহি এয়ারটেল পোস্টপেড প্রমিস আইফোন 7 এট 7777 অন পতঞ্জলি বিস্কি শুদ্ধ আহার হি স্বাস্থ্য জীবন কা আধার হে বড় প্লাস টোটাল রেজাল্ট ময়শ্চারাইজিং লোশন লোটাস হোয়াইট গ্লো লাভা জেট সিরিজ মানি ব্যাক চ্যালেঞ্জ জুনিয়র হলিক্স আর খাটেহি গন বাউল।